যিসকলে এবাৰ HSLC 2026 দিবা তোমালোকৰ বাবে এই ভিডিঅ'টো খুব ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে কাৰণ এই ভিডিঅ'টোত আমি ইংলিছৰ কিছুমান কমন কুৱেশ্যনছ ডিছকাছ কৰিম যিবোৰ কুৱেশ্যনছ এবাৰ মেট্ৰিকত অহাৰ খুব চান্স আছে চ' এতিয়া ব'লা আমি কুৱেশ্যনবিলাক আলোচনা কৰোঁ চ' কমন কুৱেশ্যনছবোৰ ডিছকাছ কৰাৰ আগতে আমি চেনেললৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া আৰু এটা কথা যদি তোমালোকে এতিয়া কুৱেশ্যন আনচাৰ মুখস্থ কৰিছা ইংলিছৰ তথাপিও এই কুৱেশ্যন আনচাৰবোৰ আগতে চাবা বহুত ইম্পৰ্টেণ্ট আছে চ' এতিয়া আমি আলোচনা কৰোঁ তো প্ৰথম নম্বৰ কুৱেশ্যনটো হ'ল হোৱাট ডিড দ্য পোষ্টমাষ্টাৰ ডু আফটাৰ হি হেড ৰিচিভড লেঞ্চছ লেটাৰ চ' এইটো এক নম্বৰ কুৱেশ্যন তাৰপিছত ডু ইউ থিংক দুই নম্বৰটো চোৱা ডু ইউ থিংক ডেট লেঞ্চো ৱাজ ৰাইট টু কল দ্য পুলিচ পোষ্ট অফিচ এমপ্লয়জ এ বাঞ্চ অফ ক্ৰুকছ why or why not ঠিক আছে এইটো দুই নম্বৰ কুৱেশ্যন মানে গোটেইখিনি ইম্পৰ্টেণ্ট হয় মই বিচাৰি ইম্পৰ্টেণ্ট কাৰণে তোমালোকৰ কাৰণে বনাইছোঁ চ' এইবিলাক গোটেইখিনি ইম্পৰ্টেণ্ট হয় তোমালোকে এই কুৱেশ্যন আনচাৰবোৰ আগতে মুখস্থ কৰিবা তাৰপিছত হোৱাট মেড হিম এংগ্ৰি এইটো তিনি নম্বৰ কুৱেশ্যন এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তাৰপিছত চাৰি নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল হোৱাট ৱেৰ লেঞ্চছ ফেইলিং ৱেন দ্য হেল ষ্টপড এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তাৰপিছত পাঁচ নম্বৰটো চোৱা হাউ ডিড দ্য ৰেইন চেঞ্জ হোৱাট হেপেণ্ড টু লেঞ্চছ ফিল্ড এইটো পাঁচ নম্বৰটো ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয় তাৰপিছত হোৱাট ইজ কুভিয়া ছয় নম্বৰ এই কুৱেশ্যনটো হোৱাট ইজ কুভিয়া এইটো ইম্পৰ্টেণ্ট হয় তাৰপিছত সাত নম্বৰটো চোৱা সাত নম্বৰ কুৱেশ্যনটো হোৱাট ইজ মাহেশ্বীৰ এইটো ইম্পৰ্টেণ্ট এটা কুৱেশ্যন হয় তাৰপিছত আঠ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল হু ইজ দ্য ফাৰ্ষ্ট চিফ অফ দ্য ইণ্ডিয়ান আৰ্মি এইটো আঠ নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেণ্ট তাৰপিছত ন নম্বৰটো চোৱা হোৱাট ইজ কাদাগো এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তাৰপিছত 10 নম্বৰ যেটো ইম্পৰ্টেণ্ট কুৱেশ্যন আছে তোমালোকে এইটো চাই লোৱা যে 10 নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যন হোৱাট উড দ্য টাইগাৰ ডু ইফ ইট ৱেৰ ইন ইটছ নেচাৰেল হেবিটেট এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তাৰপিছত 11 নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যন হাউ ডাজ দ্য টাইগাৰ টেৰিফাই দ্য ভিলেজাৰ্ছ চ' মই বহুত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ আৰু তোমালোকৰ প্ৰি টেষ্ট কুৱেশ্যন এনালাইজ কৰি তাৰপিছত তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট ওলাইছোঁ চ' এইবিলাক বহুত ইম্পৰ্টেণ্ট তোমালোকে এইবিলাক মুখস্থ কৰিবা তাৰপিছত 12 নম্বৰ কুৱেশ্যন চোৱা What is the Chinese legend regarding discovering of tea leaves? So ইয়াত short question, long question সব দিয়া আছে তাৰপিছত 13 নম্বৰটো চোৱা where did Belinda live তাৰপিছত 14 নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো চোৱা what did Rasbir see from moving train on his journey to Upper Assam তাৰপিছত 15 নম্বৰ কমন কুৱেশ্যনটো চোৱা what did Rasbir see while traveling towards ঢেকিয়াবাৰী tea estate এইটো 15 নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যন তাৰপিছত 16 নম্বৰটো চোৱা হোৱাট ইজ দ্য ইণ্ডিয়ান লেজেণ্ড এবাউট দ্য অৰিজিন অফ টি এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তাৰপিছত ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু চোৱা চ' তাৰপিছত 17 নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো চোৱা গিভ এ ডিছক্ৰিপশ্যনছ অফ দ্য মেগনিফিয়েণ্ট ভিউ অফ দ্য টি গাৰ্ডেন চিন বাই ৰাজবীৰ ফ্ৰম দ্য ৰেলৱে ট্ৰেইন এইটো 17 নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয় তাৰপিছত 18 নম্বৰটো চোৱা ডেছক্ৰাইব দ্য চিনাৰী অফ ঢেকিয়াবাৰী টি গাৰ্ডেন এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তোমালোকে এইটো মুখস্থ কৰিবা তাৰপিছত 19 নম্বৰটো চোৱা ৱেৰ ডিড দ্য চেৰিমনিজ টেক প্লেচ কেন ইউ নেম এনি পাব্লিক বিল্ডিংছ ইন ইণ্ডিয়া দেট আৰ মেড অফ চেণ্ডষ্ট'ন এইটো 19 নম্বৰ এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তাৰপিছত 20 নম্বৰ কুৱেশ্যনটো চোৱা কেন ইউ চে হাউ 10 মে ইজ এন অটম ডে ইন চাউথ আফ্ৰিকা এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তাৰপিছত 21 নম্বৰ হু ৱাজ ফলাৰ এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তাৰপিছত 22 নম্বৰটো চোৱা 22 নম্বৰ ইম্পৰ্টেণ্ট কমন কুৱেশ্যনটো হাউ ডিড অজয়েবল বিফুল মেক্স এবাউট দ্য বালকনি তাৰপিছত 23 নম্বৰ কমন কুৱেশ্যনটো হাউ ইজ অজয়েবল ডিফাৰেণ্ট ফ্ৰম আদাৰ চিক্ৰেট এজেণ্ট এইটো লং কুৱেশ্যন হয় এইটো তোমালোকে মুখস্থ কৰিবা যিহেতু তোমালোকে ফুটপ্ৰিণ্টছ উইদাউট ফিটৰ পৰা তোমালোকে কমন এটা লং কুৱেশ্যন আহে এটা অৰ থাকে চ' তোমালোকে তাত সেইটো ইয়াতে দি দিছোঁ যিটো এই কুৱেশ্যনটো কমন আছে চ' তাৰো ফুটপ্ৰিণ্টছ উইদাউট ফিটাৰৰ লং কুৱেশ্যন ইয়াতে দি দিছোঁ 24 নম্বৰ কুৱেশ্যনটো ব্ৰিফলি ডেছক্ৰাইব হাউ অজয়েবল ডিফেটেড মেক্স স্কেম টু টেক এৱে দ্য ৰিপৰ্ট এইটো এটা লং কুৱেশ্যন ইম্পৰ্টেণ্ট হাউ আৰ এনিমেল ছুপেৰিয়াৰ অফ হিউমেন বিং তাৰপিছত 26 নম্বৰটো চোৱা হোৱাট ডাজ দ্য পইট ফেল্ট এট হোম উইথ এনিমেলছ 26 নম্বৰ এইটো কমন কুৱেশ্যনছ তাৰপিছত 27 নম্বৰটো হাউ ডু দ্য এনিমেলছ একচেপ্ট দেয়াৰ কণ্ডিশ্যনছ 28 নম্বৰ কমন কুৱেশ্যনটো হোৱাট ডাজ কৰছ মিন টু মেণ্ডেলা এইটো ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন এতিয়া 29 নম্বৰ কুৱেশ্যন কমন কুৱেশ্যনটো চোৱা হোৱাট ডাজ মেণ্ডেলা থেংক দ্য ইণ্টাৰনেশ্যনেল লিডাৰ্ছ ফৰ এইটো এটা কমন কুৱেশ্যন তাৰপিছত 30 নম্বৰ কুৱেশ্যনটো চোৱা হোৱাট ডিড মেণ্ডেলা থিংক ফৰ অপাৰেছৰ এণ্ড অপাৰেষ্ট এইটো এটা কমন কুৱেশ্যন
যিসকলে এতিয়াও ইংলিছৰ একো মুখস্থ কৰা নাই তোমালোকে এই ভিডিঅ'টোত কোৱা কুৱেশ্যনবিলাক তোমালোকে মুখস্থ কৰা চাবা তোমালোকৰ আৰামছে 60-70 আৰামছে আহি যাব ইয়াৰ পৰা চ' এইবিলাক বহুত কমন কুৱেশ্যন হয় তোমালোকে যদি এতিয়ালৈকে একো মুখস্থ কৰা নাই চ' ইংলিছৰ এই কুৱেশ্যনবোৰ মুখস্থ কৰিলে তোমালোকৰ কাৰণে হৈ যাব ঠিক আছে এইবিলাক কমন কুৱেশ্যন হয় তাৰপিছত 31 যোৱা হোৱাট কুড আমাণ্ডা ডু ইফ শ্বি ৱেৰ এ মাৰ্মিড এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তাৰপিছত 32 নম্বৰ কুৱেশ্যনটো হাউ অল্ড ডু ইউ থিংক আমাণ্ডা ইজ হাউ ডু ইউ নো দিছ এইটো এটা কমন কুৱেশ্যন তাৰপিছত 33 নম্বৰটো চোৱা ইজ আমাণ্ডা এ ষ্টুডেণ্ট হাউ ডু ইউ নো এইটো এটা কমন কুৱেশ্যন হয় 34 নম্বৰ কুৱেশ্যনটো চোৱা কমন কুৱেশ্যনটো হোৱাট ডাজ আমাণ্ডা ৰুম হোৱাট ডাজ চি ডু উইথ হাৰ বেয়াৰ ফিট তাৰপিছত কমন কুৱেশ্যনটো হ'ল হোৱাট ৱাজ ভেলিজ ফেভৰেট ফাৰ্ষ্ট টাইম তাৰপিছত 36 নম্বৰটো 36 নম্বৰটো হোৱাট ৱাজ এ চ'ৰ্চ অফ আনৱেণ্ডিং জয় ফৰ ভেলি হোৱাট ৱাজ হাৰ ষ্ট্ৰংগেষ্ট ডিজায়াৰ 37 number common question to hold what did Vali find out about the bus journey how did she find out these details 37 number common question to তাৰপিছত 38 number common question to চোৱা why does the conductor call Vali madam এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয় তাৰপিছত 39 number common question to চোৱা what does Vali tell the elderly man when he calls her a child তাৰপিছত 40 নম্বৰ কমন কুৱেশ্যনটো চোৱা এই কমন কুৱেশ্যনবোৰ তোমালোকে লিখি লোৱা তাৰপিছত মুখস্থ কৰিবা হোৱাট ডিড ভাল্লি সি অন হাৰ ৱে ডেট মেড হি লাভ এইটো কমন কুৱেশ্যনছ তাৰপিছত 41 নম্বৰ why did 41 number common question is why did Valli want to make friends with the elderly woman তাৰপিছত 42 number 2 how did he invisible man first became invisible তাৰপিছত 43 number common question to চোৱা why was Griffin wandering the streets এটা আকৌ ফুটপ্ৰিন্টস উইদাউট ফিটাৰ পৰা কমন কুৱেশ্যন আহিছে ঠিক আছে মিলাই দিছো তাৰপিছত 44 নম্বৰ চোৱা give a descriptions of Griffin expeditions in Durrell তাৰপিছত who was Griffin how did become invisible why did Mrs. Hall find him eccentric তাৰপিছত 46 নম্বৰ যেটো তোমালোকৰ কমন কুৱেশ্যন আছে এটা হৈছে briefly describe the extraordinary behavior of Mrs. Hall furniture 47 নম্বৰ to চোৱা why did Custer cry for a nice safe case এটো 47 নম্বৰ কমন কুৱেশ্যন তাৰপিছত তোমালোকৰ 48 নম্বৰ to চোৱা describe the appearance of the period ঠিক আছে এটো ইম্পৰ্টেন্ট কুৱেশ্যন তো 49 নম্বৰ চোৱা how was the dragon received after the pirate had been killed তাৰপিছত 50 নম্বৰ কমন কুৱেশ্যন to how did Belinda and her pets behave when they saw the pirate তাৰপিছত 51 নম্বৰ কমন কুৱেশ্যন to চোৱা তোমালোকে 51 নম্বৰ to give a descriptions of the fight between the dragon and the pirate and last 52 number common question etu last question hoy what ideals does he set out for the future of South Africa so 52 number etu last common question so ekhini asil a common questions kisuman englishor so ekhini questions ebarar karone repeat hobo pare so tumalokor babe bahut most common hobe ebila questions so tumaloke jodi channel notun aisa to channel to subscribe kori diba aru jodi ei question or answer bur lage tumalok comment koriba aru tumalokor nijor target to এইবাৰ মেট্ৰিক যেহেতু তোমালোকৰ বেছি দিন নাই মেট্ৰিকলৈ সো তোমালোকে এইকেইদিন ভালকৈ পঢ়িবা ইংলিছত লেটাৰ পৰা একদম সহজ সো তোমালোকে এইকেইদিন গ্ৰামাৰত বেছি গুৰুত্ব দিব লাগিব ঠিক আছে এই গ্ৰামাৰত বেছি গুৰুত্ব দিব লাগিব আৰু গ্ৰামাৰৰ কিবা লাগিলে কমেন্ট কৰিবা সো মই দিবলৈ ট্ৰাই কৰিম আৰু তোমালোকৰ ইংলিছত কি কৰিব লাগে 10 যেহেতু প্ৰ্যাকটিক্যাল পোৱা আৰু তোমালোকৰ এমসিকিউ বিলাক যদি তোমালোকৰ ভালকৈ হৈ যায় তেনহলে তোমালোকে ইংলিছত আৰামছে তোমালোকে লেটাৰ পাবাই এটলিষ্ট লেটাৰ পাবাই আৰু এইবিলাক কমন কুৱেশ্যন তোমালোকে মুখস্থ কৰিবা ঠিক আছে মুখস্থ কৰিব বুলি আশা ৰাখিলো আৰু যদি চেনেললৈ নতুন আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু ভাল চাই এটা কমেন্ট কৰি দিবা যদি মোৰ পৰা যদি কিবা এটা তোমালোকে হয় পাইছা তেনহলে কমেন্ট ভাল চাই এটা কমেন্ট কৰি দিবা সো থ্যাঙ্কস ফৰ ওয়াচিং